দুবৰি বন। আজিৰ এছামিজ হেল্থ গুৰুৰ এই বিশেষ ভিডিঅ'টোত আগবঢ়াবলৈ ওলাইছোঁ দুবৰি বনৰ ঔষধি গুণৰ বিষয়ে। দুবৰি বন ব্যৱহাৰ কৰি অৰ্থাৎ ইয়াৰ ৰস ব্যৱহাৰ কৰি আমি বিভিন্ন বেমাৰৰ পৰা ৰক্ষা পাব পাৰোঁ, বিভিন্ন বেমাৰ আমি অতি সহজতে উপশম ঘটাব পাৰোঁ। দুবৰি বন কি কি বেমাৰৰ বাবে খুব উপকাৰী সেই বিষয়ে বিতং তথ্য সামৰি আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আপুনি কটা খাৰ পৰা ৰক্তক্ষণ হ'লে ইয়াক বটি লগাই দিলে তৎক্ষণাত তেজ ওলোৱা বন্ধ হয়। তাৰপিছত আহিছোঁ নাকৰ পৰা যদি আপোনাৰ তেজ ওলায়, নাকৰ পৰা তেজ ওলালে ইয়াৰ ৰস অৰ্থাৎ দুবৰি বনৰ ৰস আপুনি নাকেৰে উজাই দিলে তেজ নোলোৱা হয়। আনকি ৰক্তপিত্ত ৰোগীৰ তেজ বমি হ'লে অথবা শৌচ প্ৰস্ৰাৱৰ লগত তেজ ওলালেও ইয়াৰ ৰস বৰ ফলদায়ক। মাইকী মানুহৰ ৰক্তস্ৰাৱত মৌৰ সৈতে যদি আপুনি দুবৰি বনৰ ৰস ব্যৱহাৰ কৰে এইবিধ ভাল দৰৱৰ কাম কৰে। তদুপৰি ইয়াক বটি নাভিত প্ৰলেপ বা ভৰণ দিলেও সুফল পাব পাৰি। দাঁতৰ গুৰিৰে যদি আপোনাৰ ৰক্ত প্ৰবাহিত হয় তেতিয়াহ'লে দুবৰি বনৰ ডাল পাত চোবাই দাঁতৰ গুৰিত লগাই ৰাখিলে তেজ ওলোৱাটো কমে। ইয়াৰ বিপৰীতে আকৌ যদি বয়সলৈ ছোৱালী পুষ্পিতা নহয় তেনেহ'লে দুবৰি বনৰ পাতেৰে সৈতে গোটেই গা গছখিনি পিহি পিঠা বনাই 2-3 দিন খালে কন্যাকাল আৰম্ভ হোৱা দেখা যায়। ঋতুস্ৰাৱ নহ'লেও ইয়াক ব্যৱহাৰ কৰিব পাৰি। যিকোনো ঘা, বিশেষকৈ চিটিকা ঘা বা খুচৰা ঘা, শৰীৰৰ আন আন অংগলৈ বিয়পি পৰাত ই যথেষ্ট বাধা আৰোপ কৰে। কেঁচা হালধিৰ লগত মিহিকৈ বটি কটা ছিগা ঘাত লগালে ই সোনকালে শুকাবলৈ ধৰে। দুবৰি বন, আল চাউল আৰু গন্ধমালতীৰ পাত বটি প্ৰলেপ দিলেও যিকোনো ঘা সোনকালে শুকাবলৈ লয়। এনেকুৱা আপোনাৰ চৰ্মৰোগৰ বাবে দুবৰি বন এবিধ মহৌষধ। ইয়াৰ উপৰি মিৰ্গী ৰোগ, হিষ্টেৰিয়া, পেট চলা বা ক্ৰনিক ডিচেণ্টি আদি ৰোগত দুবৰি গছে সুফল দিয়ে। গোটেই গছজোপাকে ধুই পখালি ৰস উলিয়াই প্ৰতিদিনে যদি আপুনি দৰৱ হিচাপে ব্যৱহাৰ কৰে ইতিমধ্যে উল্লেখ কৰা ৰোগসমূহৰ পৰা আপুনি অতি সহজে নিৰাময় লাভ কৰিব পাৰে। চকু জ্বলা পোৰা কৰা, ৰঙা পৰা, কেটাৰেক আদি চকুৰ বিভিন্ন ৰোগত দুবৰি বনৰ ৰস বৰ উপকাৰী। বমি বন্ধ কৰাতো দুবৰি বনৰ গছে সহায় কৰে। দুবৰি বন, আল চাউল আৰু জনিগুটি বটি লৈ পানীৰ লগত মিহলাই খালে পেট উফন্দি উঠা, বেয়া উগাৰ অহা, বমি ভাৱ হোৱা, পিছলৈ পনীয়া, শৌচ আৰু বমি হৈ গ্ৰহণীৰ সৃষ্টি হোৱা বেমাৰ উপশম হয়। দুবৰি বনৰ কহ মৌৰ লগত যদি আপুনি মিহলাই খায় 3-4 দিনৰ পাছত তেজ গ্ৰহণীৰ উপশম ঘটে। নিয়মীয়াকৈ প্ৰয়োগ কৰিলে ইয়াৰ ৰসে নখৰ ৰোগো নিৰাময় কৰিব পাৰে। কেঁচা হালধিৰ ৰসৰ লগত ইয়াৰ মিশ্ৰণে এলাৰ্জি নোহোৱা কৰে। শৰীৰৰ খামুচি ওলোৱা অংশত ঘঁহি দিলেও ইয়াৰ মিশ্ৰণে খামুচি নোহোৱা কৰে। এই ভিডিঅ'টো যদি আপুনি ভাল পালে তেনেহ'লে লাইক কৰক আৰু শ্বেয়াৰ কৰক, লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেৰিব।